নমস্কার বন্ধু বান্ধৱী সকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম ধনতেৰাছৰ দিনটিত সোণৰূপ কিনিব নোৱাৰিলেও এই এটা সৰু বস্তু অৱশ্যে কিনক, আপোনাক ধনী হোৱাত কোনেও বাধা দি ৰাখিব নোৱাৰে। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধু বান্ধৱীসকল, এই বিশেষ দিনটিত সোণৰূপেৰে নিৰ্মিত ধাতু বাচন বৰ্তন আদি ক্ৰয় কৰাৰ পৰম্পৰা ৰৈছে। কিন্তু বন্ধুসকল, সকলোৰে বাবে হয়তো সোণৰূপেৰে নিৰ্মিত বস্তু ক্ৰয় কৰাটো সম্ভৱ নহ'বও পাৰে। গতিকে আজিৰ এই ভিডিঅ'টিত মই আপোনালোকৰ লগত কথা পাতিম এনে কেইটামান বস্তুৰ বিষয়ে, যাক যদি আপুনি এই ধনতেৰাছৰ দিনটিত কিনি লৈ আনে তেন্তে ইয়াক অত্যন্ত শুভ মানা হয়। ইয়াৰ লগতে আপোনাৰ সৌভাগ্য লাভ ঘটিব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে এই ধনতেৰাছৰ দিনটিত ধনিয়া গুটি কিনি আনি মা লক্ষ্মীৰ পূজাত অৰ্পণ কৰাৰ পাছৰ দিনা বাগানত ৰোপণ কৰাৰ পৰম্পৰা ৰৈছে। ইয়াক সৌভাগ্যৰ প্ৰতীক মানা হয়। দুই নম্বৰতে এই ধনতেৰাছৰ দিনটিত বিবাহিত মহিলাক সেন্দুৰ বা ৰঙা শাৰী কিনি দিয়াটো অতিকৈ শুভ মানা হয়। ইয়াৰ দ্বাৰা মা লক্ষ্মী প্ৰসন্ন হয়। তিনি নম্বৰতে এই দিনটিত বাতাচা কিনাটোক অতিকৈ শুভ মানা হয়। এনে কৰিলে মা লক্ষ্মী খুব প্ৰসন্ন থাকে। চাৰি নম্বৰতে এই ধনতেৰাছৰ দিনটিত নিমখ কিনাটোকো অত্যন্ত শুভ মানা হয়। এই ধনতেৰাছৰ দিনটিত নিমখ কিনি দীপাৱলীৰ দিনা ঘৰ দুৱাৰ মোচাটোক অতিকৈ শুভ মানা হয়। ইয়াৰ দ্বাৰা নিগেটিভ এনাৰ্জি দূৰ হয়। বন্ধুসকল, পাঁচ নম্বৰতে হৈছে জ্যোতিষ মতে সাতমুখী ৰুদ্ৰাক্ষৰ মাজত মা লক্ষ্মীৰ বাস হয়। গতিকে এই দিনটিত এটা সাতমুখী ৰুদ্ৰাক্ষ কিনি দীপাৱলীৰ দিনা অভিষেক কৰি ডিঙিত ধাৰণ কৰিব লাগে। এনে কৰিলে সুখ সম্পদ, স্বাস্থ্য, মান যশ ও ব্যৱসায়ত সফলতা পোৱা যায়। এই দিনটিত ৰুদ্ৰাক্ষ কিনিলে এশ গুণ ফল মিলে। ছয় নম্বৰতে এই বিশেষ দিনটিত পাঁচটা গুমটি চক্ৰ কিনি আনি পাছৰ দিনা টকা পইচা ৰখাৰ স্থানত নি ৰাখি থব। ইয়াৰ দ্বাৰা অৰ্থ দিশত থকা চিন্তা দূৰ হব। এই বিশেষ দিনটিত দুডাল ঝাৰু কিনিলে বছৰটোৰ বাবে শৰীৰ আৰু স্বাস্থ্য ভালে থাকে। আঠ নম্বৰতে এই দিনটিত বাচন বৰ্তন কিনাটো বহুতো শুভ মানা হয়। গতিকে এই দিনটিত যদি আপুনি অন্য বস্তু কিনিবও নোৱাৰে তথাপি এপাত হলেও চামুচ ঘৰলৈ লৈ আনিব, আপোনাৰ সৌভাগ্য লাভ ঘটিব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ বুলি লিখিবলৈ নাপাহৰিব। জয় মা মহালক্ষ্মী।